নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ সকলোকে। আৰু আপোনালোকৰ কাৰণে আছে মাল্টি টাস্কিং ষ্টাফ তথা MTS অপাৰেটৰ সহায়কৰ বিভিন্ন ধৰণৰ পদ খালী হৈছে। তো এতিয়া আপোনালোকৰ মিনিমাম SS তথা গ্ৰেজুৱেট পাছ কৰিলে সকলো ল'ৰা ছোৱালীয়ে আবেদন কৰিব পাৰিব। তো দৰমহা যথেষ্ট ভাল আছে 30,000 টকাৰ পৰা। তো এই পদখিনি ক'ৰ পৰা আহিছে, কেনেদৰে আবেদন কৰিব, কিমান লাগিব কোৱালিফিকেশ্যন, তো সকলোখিনি ইনফৰ্মেশ্যন জনাই দিয়া হ'ব। গতিকে ভিডিঅ'টো শেষলৈ চাব আৰু ইয়াৰে লিংক ডিছক্ৰিপশ্যনত দিয়া আছে। তো আপোনালোকে ক্লিক কৰিও ডাইৰেক্ট চাব পাৰিব। ফুল ইনফৰ্মেশ্যনখিনি চাবৰ কাৰণে ডিছক্ৰিপশ্যনত লিংক দিয়া আছে। তো আপোনালোকে ক্লিক কৰি পেজটো আহিব পাৰিব। নতুন যিখিনি জব আপডেট আহিছে অসম চৰকাৰৰ হোম পেজত গ'লে সকলোখিনি আপডেট পাই থাকিব। বৰ্তমান যিটো আহিছে ৰিক্ৰুইটমেণ্ট, এইটো আহিছে DECT আছাম ৰিক্ৰুইটমেণ্ট 2020। অৰ্থাৎ আপোনালোকে ইয়াতে চাব, ডাইৰেক্ট ইয়াতে ৱৰ্কিং ইণ্টাৰভিউ কাৰণে যাব লাগিব। 9 জানুৱাৰী আৰু 10 জানুৱাৰী তাৰিখে হ'ব। এইটো হৈছে আপোনালোকৰ ডিৰেক্টৰেট অফ এমপ্লয়মেণ্ট এণ্ড ক্ৰাফ্টছমেন ট্ৰেইনিং। এতিয়া যিখিনি পোষ্ট আছে, প্ৰথম পোষ্টটোৰ নাম হৈছে ছিনিয়ৰ কনচালটেণ্ট, এটা পদ আছে। 10 জানুৱাৰী হ'ব ইণ্টাৰভিউ আৰু টাইম হৈছে 11:00 বজাত। তো ইয়াৰ কাৰণে আপোনালোকে ফুল টাইম BTech ডিগ্ৰী কৰিব লাগিব ইঞ্জিনিয়াৰিং, লগতে 65% লাগিব। আৰু ইয়াতে উল্লেখ কৰা আছে 5 বছৰ এক্সপিৰিয়েঞ্চ লাগিব। 2 নম্বৰটো হৈছে IT কনচালটেণ্ট, এটা পদ আছে। ইণ্টাৰভিউ হ'ব 10 তাৰিখে ৰাতিপুৱা 11:00 বজাত। এডুকেশ্যন কোৱালিফিকেশ্যন লাগিব, ফুল টাইম BTech ডিগ্ৰী লাগিব, লগতে 60% লাগিব আৰু 5 বছৰ এক্সপিৰিয়েঞ্চ লাগিব আপোনালোকে কাম কৰা। 3 নম্বৰটো হৈছে আপোনালোকৰ ফাইনেন্সিয়েল কনচালটেণ্ট, টোটেল পদ আছে 10 জানুৱাৰী তাৰিখে ইণ্টাৰভিউ হ'ব আৰু সময় হৈছে 2:00 বজাত। এডুকেশ্যন কোৱালিফিকেশ্যন লাগিব, আপোনালোকে মাষ্টাৰ ডিগ্ৰী কৰিব লাগিব কমাৰ্চত, ইকনমিক্স নাইবা একাউণ্টিং। তো ইয়াত আপোনালোকে 60% মাৰ্কসহ 5 বছৰ এক্সপিৰিয়েঞ্চ লাগিব, দৰমহা দিছে 35,000 টকা। তো তাৰপিছতে আছে আপোনালোকৰ 4 নম্বৰ পদটো, আৰু ইয়াতে যিখিনি পদ আছে সকলোতে আপোনালোকৰ এক্সপিৰিয়েঞ্চ লাগিব। 4 নম্বৰটো হৈছে ডাটা এণ্ট্ৰি অপাৰেটৰ, এটা পদ আছে। 9 জানুৱাৰী তাৰিখে ইণ্টাৰভিউ হ'ব 11:00 বজাত। ইয়াৰ কাৰণে গ্ৰেজুৱেট ডিগ্ৰী কমপ্লিট কৰিব লাগিব, লগতে এখন কম্পিউটাৰ চাৰ্টিফিকেট লাগিব এবছৰীয়া আৰু 3 বছৰ এক্সপিৰিয়েঞ্চ লাগিব। 5 নম্বৰটো হৈছে ছাপোৰ্ট ষ্টাফ মাল্টি টাস্কিং, অৰ্থাৎ MTSৰ পথৰ এটা আছে। 9 জানুৱাৰী ইণ্টাৰভিউ হ'ব 11:00 বজাত। ইয়াৰ কাৰণে হায়াৰ ছেকেণ্ডেৰী পাছ কৰিব লাগিব, লগতে 2 বছৰ এখন চাৰ্টিফিকেট লাগিব আৰু সেইখন আছে এক্সপিৰিয়েঞ্চৰ চাৰ্টিফিকেট। বয়স দিছে 40 বছৰলৈকে আবেদন কৰিব পাৰিব। হাউ টু এপ্লাই কৰিবৰ কাৰণে আপোনালোকে এখন ষ্টেণ্ডাৰ্ড ফৰ্ম ফিল আপ কৰিব লাগিব। ষ্টেণ্ডাৰ্ড ফৰ্মখনৰ লগত 2 কপি পাছপোৰ্ট চাইজৰ ফটোসহ সকলোবিলাক ডকুমেণ্ট আপোনালোকে গাঁঠি পিনি যাব লাগিব। ইয়াৰ যিটো ভেনু এড্ৰেছ হৈছে ডিৰেক্টৰেট অফ এমপ্লয়মেণ্ট এণ্ড ক্ৰাফ্টছমেন ট্ৰেইনিং আছাম ৰিহাবাৰী গুৱাহাটী। তো ইয়াতে আছে আপোনালোকৰ ৰিহাবাৰীতে ইয়াৰ হেড অফিচটো, তো এইখিনি চাই ল'ব আৰু তাতে আপোনালোকে যাব লাগিব। তো এতিয়ালৈ ইমানেই। আপোনালোকৰ যোনখিনি ফ্ৰেণ্ড আছে তেওঁলোকৰ ভিডিঅ'টো শ্বেয়াৰ কৰিব, লগতে পষ্টটো শ্বেয়াৰ কৰি দিব ফেচবুক, হোৱাটছআপত ক্লিক কৰি।